যোৰহাট বাক্সুংস্থিত আই কাৰ্ডৰ উদ্যোগত আয়োজিত মিচিং যুৱক যুৱতীসকলে কিয় প্ৰৱাসী হৈছে শীৰ্ষক আলোচনা চক্ৰ যোৱা ইংৰাজী 22 তাৰিখৰ পৰা 24 অক্টোবৰে 3 দিনীয়াকৈ অনুষ্ঠিত হয়। আলোচনাৰ দ্বিতীয় দিনা মিচিং আগম কাবাঙৰ প্ৰাক্তন সম্পাদক ডক্টৰ দীপক কুমাৰ দলেৰ সঞ্চালনাত অনুষ্ঠিত আলোচনা চক্ৰত মিচিং যুৱকসকল কিয় প্ৰৱাসী হৈছে, প্ৰৱাসী নহ'বৰ বাবে তাৰ উপায় বিচাৰি বহিৰাজ্যৰ পৰিৱৰ্তে নিজ ৰাজ্যতে মিচিং যুৱকসকলে কৰ্মৰ মূলধনেৰে হাঁহ কুকুৰা গাহৰি আৰু মাছ উৎপাদন কৰি কেনেকৈ স্বাৱলম্বী হ'ব পাৰি তাৰ বহু গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰা হয়। সাম্প্ৰতিক সময়ত মিচিং যুৱক যুৱতীসকলে চেন্নাই, মুম্বাই, পুনে, কেৰেলা, গোৱা আৰু হায়দৰাবাদ আদিৰ দৰে ঠাইলৈ গৈ অকালতে মৃত্যুক সাৱটি ল'ব লগা হৈছে। এই বিষয়ে প্ৰসংগটো গভীৰভাৱে আলোচনা কৰা হয়। আলোচনাৰ মাজতে আই কাৰ্ডৰ উদ্যোগত অনুষ্ঠিত সভাৰ বিশিষ্ট আলোচকসকলে মিচিং পিতৃ সংগঠন মিচিং বান কবাং, তাকাম মিচিং পৰিং কবাং, তাকাম মিচিং মিম কবাং, মিচিং দীৰ্ব কবাং আৰু মিচিং আগম কবাং, তাকাম মিচিং মিমাক কবাং আদি জাতীয় সংগঠনৰ সন্মানীয় ব্যক্তিসকললৈ আলোচনাৰ বাৰ্তাসমূহ প্ৰেৰণ কৰিবলৈ অন্তৰকৰণেৰে আহ্বান জনোৱাৰ লগতে তাৰ সুব্যৱস্থা গ্ৰহণ কৰাৰ পোষকতা কৰে সমল ব্যক্তিসকলে। সভাৰ শুভাৰম্ভণি অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰাৰ পিছতে মপাং নামৰ প্ৰয়াত বংশীদাৱৰ জীৱনী গ্ৰন্থ উন্মোচন কৰে। সভাত আই কাৰ্ডৰ সঞ্চালক প্ৰধান ফাদাৰ এ কে তামাছে মিচিং যুৱক যুৱতীসকলে বিনা খৰচত আই কাৰ্ডত বিভিন্ন শিতানত প্ৰশিক্ষণ গ্ৰহণ কৰিব পাৰিব বুলি সদৰি কৰাৰ লগতে মিচিং যুৱকসকলে স্বদেশতে স্বাৱলম্বী হোৱাৰ কামনা কৰে। 3 দিনীয়া আলোচনা চক্ৰৰ সমল ব্যক্তিসকল ক্ৰমে ডাক্তৰ ঘনকান্ত দলে, মনোজ কুমাৰ মিলি, নিৰ্মল নৰক, মুক্তালাল চাৰক, খগেন পেগু, নীলেশ্বৰ পেগু, হিৰণ্য কুমাৰ পেগু, হিৰণ্য টায়ে, কালীনাথ পাংগিং, জাতিৰাম কামান, লক্ষ্যনাথ পায়েং, হৰিচৰণ পেগু, পবিত্ৰ কুমাৰ পেগু, ইন্দিৰা পাওগাম, ৰঙিলী দলে পেগু, নিৰ্মল দলে আদিয়ে। নিৰ্মল নৰৰ ৰিপৰ্ট আছাম তাত। সত্ত্বেও কিছুমান ব্যক্তিগত প্ৰচেষ্টাত দেখা যায় অসমৰ বাহিৰলৈ যোৱা প্ৰায়ভাগ যুৱক ভাল শিক্ষিত আৰু অৰ্হতা সম্পন্ন বা চাকৰি উপযুক্ত ব্যক্তি নহয়। সেয়ে তেওঁলোকৰ প্ৰায়ভাগে তেনেকৈ তাত ভাল চাকৰিও নাপায়, জীৱন জীৱিকাৰ কাৰণত নিৰুপায় হৈ সেইবাবে কোনোবা কাৰখানাত শ্ৰমিক বনোৱা হিচাপে কাম কৰি আছে। 2020 চনত বিশ্বতা ভয়ংকৰ মহামাৰী কভিড-19 বা কৰোণা ভাইৰাছৰ বাবে অসমৰ বাহিৰলৈ প্ৰব্ৰজন কৰা শ্ৰমিকসকল তাত থাকিব নোৱাৰা হৈ যায়। তেনেকৈ কৰ্মস্থলীৰ তেওঁলোকৰ বাবে যন্ত্ৰণাঘাতৰ যাতনাত পৰিণত হয়। তৎসত্ত্বেও কিছুমান ব্যক্তিগত প্ৰচেষ্টাত